তেজপুৰত ভয়ংকৰ তথা বিষাক্ত ৰাচেল ভাইপাৰ এডাল আজি উদ্ধাৰ হৈছে ৰাচেল ভাইপাৰ কি কিছুদিন পূৰ্বে এমাহমানৰ আগতে তেজপুৰৰ বিহগুৰিত তন্ময় কেউট নামৰ এজন যুৱকক ৰাচেল ভাইপাৰে দংশন কৰিছিল আৰু তাৰ পিছতে যুৱকজনৰ মৃত্যু হৈছিল চিকিৎসকৰ যি ৰিপৰ্ট ওলাইছিলে সেই ৰিপৰ্টত ৰাচেল ভাইপাৰে দংশন কৰা বুলি প্ৰথম অৱস্থাত কৈছিলে কিন্তু যিহেতু সেই সময়ত ৰাচেল ভাইপাৰৰ দৰে বিষাক্ত সাপৰ উপস্থিতি বা অৱস্থিতি দেৱগুৰি অঞ্চলত দেখা পোৱা নাছিল বা পোৱা নগৈছিল সেই সময়ত কিন্তু ধাৰণা কৰা হৈছিল অন্য সাপে দংশন কৰিছিল বা নিশ্চিত হোৱা নাছিল যে ৰাচেল ভাইপাৰে দংশন কৰিছে বুলি কিন্তু ৰাচেল ভাইপাৰে দংশন কৰা বুলি আজি নিশ্চিত হল যিহেতু তেজপুৰৰ সেই অঞ্চলত যি যিখিনি অঞ্চলত আহ তন্ময়ত নামৰ কিশোৰজনক দংশন কৰিছিলে তাৰ আশে পাশে এটা ৰাচেল ভাইপাৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে মাটিমাহৰ দ্বাৰা মাটিমাহৰ পৰা ৰাচেল ভাইপাৰটো উদ্ধাৰ কৰিছে তেজপুৰৰ সৰ্ব বান্ধৱ সৌৰভ বৰকটকীয়াই আৰু তাৰপিছতে নিশ্চিত হয় যে তেজপুৰত ৰাচেল ভাইপাৰ আছে কিন্তু এতিয়াও নিশ্চিত নহয় যে কিমানটা ৰাচেল ভাইপাৰ আছে সাধাৰণতে যদি চাই ৰাচেল ভাইপাৰ হৈছে বিশ্বৰ আটাইতকৈ বিষাক্ত সাপসমূহৰ তালিকাত নথিভুক্ত বা তালিকাভুক্ত এটা বিষাক্ত সাপ এই সাপ অসমত পোৱা নাযায় কিন্তু পশ্চিমবংগত ইয়াতো ৰাচেল ভাইপাৰ কিছু পৰিমানে পোৱা যায় গতিকে পশ্চিমবংগৰ সীমামূৰীয়া বাক্সা ধুবুৰী বা বঙাইগাঁও জিলাতো ৰাচেল ভাইপাৰ মাজে মাজে দুই এটা ওলোৱা হয় ওলাই ওলোৱা দেখা পোৱা গৈছে কাৰণ বা ভূটান পাহাৰতো ৰাচেল ভাইপাৰৰ অৱস্থিতি আছে যদিও বসবাসৰ বাবে যি উপযোগী আৰ্দ্ৰতা লাগে বা যি জলবায়ু লাগে তাৰ বাবে অসমৰ জলবায়ু ৰাচেল ভাইপাৰৰ লগত নিমিলে কিন্তু মাইগ্ৰেশ্যন হয় অসমৰ বঙাইগাঁও বাক্সা বা সেই ঠাইত আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ সেইখিনি সেই নামনি অসমৰ সেইকেইখন জিলাত মাজে মাজে ৰাচেল ভাইপাৰ পোৱা যায় কিন্তু তেজপুৰত ৰাচেল ভাইপাৰ ওলোৱা বিষয়টো আচলতে উদ্বেগজনক বিষয় চিন্তাৰ বিষয় কাৰণ ৰাচেল ভাইপাৰৰ দৰে বিষাক্ত সৰ্প অসমত খুব কমেই পোৱা যায় অসমত পাঁচবিধ বিষাক্ত সাপ পোৱা যায় তাৰ ভিতৰত আপোনালোকে জানে গোৱালা বুলি কোৱা যায় গোৱালা সাপ অত্যন্ত বিষাক্ত সাপ গোৱালাখাপ ঠিক একেদৰে আপোনাৰ শংখ চুৰ আছে পিট ভাইপাৰ আছে বা ৰজা ফেটি আছে আৰু চকৰি ফেটি আছে গতিকে এই পাঁচবিধ সাপৰ উপৰিও ৰাচেল ভাইপাৰ ইয়াতকৈও বিষাক্ত বুলি কোৱা হয় দক্ষিণ পূৱ এছিয়াৰ ভিতৰত পোৱা সাপৰ অন্যতম বিষাক্ত সাপৰ ভিতৰত ৰাচেল ভাইপাৰ অন্যতম আৰু এই ৰাচেল ভাইপাৰে যদি দংশন কৰে তেনেহলে আপুনি তাৎক্ষণিকভাৱে যদি চিকিৎসা গ্ৰহণ কৰিব নোৱাৰে তেতিয়াহলে আপোনাৰ মৃত্যু নিশ্চিত কাৰণ ৰাচেল ভাইপেৰে দংশন কৰিলে অন্য সাপত দংশন কৰাতকৈ কিছু পৃথক এইকেইটা কথা জানি থওঁ ৰাচেল ভাইপেৰে যদি দংশন কৰে তেনেহ'লে ই লগে লগে আপোনাৰ কিডনীত এটেক কৰে গতিকে তাৎক্ষণিকভাৱে যদি আপুনি এণ্টিভেনমৰ ব্যৱস্থা নকৰে বা এণ্টিভেনম আপুনি গ্ৰহণ কৰিব নোৱাৰে তেনেহলে আপোনাৰ মৃত্যু অৱশ্যাম্ভাৱী আৰু মৃত্যু অতি সহজে ওচৰৰ পৰা দেখিব পাৰিব কাৰণ ৰাচেল ভাইপেৰে কামুৰা খুব কম সময়ৰ ভিতৰতে আপুনি হাস্পতাললৈ যাব লাগিব এণ্টিভেলম গ্ৰহণ কৰিব লাগিব আটাইতকৈ ডাঙৰ কথা যে ৰাচেল ভাইপাৰে দংশন কৰা এজন যুৱকৰ তেজপুৰত মৃত্যু হৈছিল গৃহগুৰিত তন্ময় কেও নামৰ এটি কিশোৰৰ মৃত্যু হৈছিল আৰু ইয়াৰ কাৰণ আছিল শিশু যিজন কিশোৰক দংশন কৰিছিল খেলি থকা অৱস্থাত তেওঁ অজগৰৰ পোৱালি বুলি ভাবিছিলে দংশন কৰাৰ পিছত তাৰ পৰৱৰ্তী সময়ত প্ৰায় পাঁচ মিনিট সময় ঘৰৰ পৰা দৌৰি গৈ ঘৰ খেল খেলপথাৰৰ পৰা দৌৰি গৈ ঘৰ পাইছিলগে যাৰ বাবে তেওঁৰ যি ব্লাড চাৰ্কুলেশ্যন আছিলে সেই ব্লাড চাৰ্কুলেশ্যন বৃদ্ধি পোৱাৰ ফলতেই বিষক্ৰিয়া সমগ্ৰ শৰীৰতে প্ৰসাৰিত হৈছিল বা বিস্তাৰ হৈ গৈছিল যাৰ ফলত শিশুটিৰ মুমূৰ্খ অৱস্থা হৈছিল বহুত চেষ্টা কৰি কিন্তু শিশুটি বচাব নোৱাৰিলে চিকিৎসকে তাৰ অন্যতম কাৰণ যে সময়মতে তাৰ যি এণ্টিভেন প্ৰয়োগ কৰিব লাগিছিল সেই এণ্টিভেন প্ৰয়োগ কৰিব নোৱাৰিলে দ্বিতীয়তে ৰাচেল ভাইপাৰটো দেখিবলৈ একেই হাইলাক অজগৰ সাপৰ দৰে হয় আৰু ৰাচেল ভাইপাৰটো অজগৰত কিছু চুটি হয় যাৰ কাৰণে ৰাছেল ভাইপাৰটো বহুতেই আচলতে ভাবে যে অজগৰৰ পোৱালি বুলি ধৰিবলৈ যায় বা অজগৰৰ পোৱালি বুলি দংশন কৰিলেও গুৰুত্ব প্ৰদান নকৰে গতিকে ই এটা অন্যতম কাৰণ হব পাৰে ৰাচেল ভাইপাৰ দংশনত মৃত্যু হোৱাৰ কাৰণ দেখিবলৈ যিহেতু একেবাৰে অজগৰৰ দৰে কিন্তু কিছু চুটি আৰু শকত হয় সি বহুতেই ভাবে যে ৰাচেল ভাইপাৰটো আচলতে অজগৰৰ পোৱালি গতিকে অজগৰৰ পোৱালি বুলি ভাবি আহ ভুল নকৰিব যদি ৰাচেল খাইপাৰ আপোনাৰ আশে পাশে এনেকুৱা ধৰণৰ অস্বাভাৱিক সাপ দেখিবলৈ পায় তেনেহলে আপুনি ওচৰৰ যিসকল সাপ ধৰা লোক আছে যিসকল সৰ্ব বিশেষজ্ঞ আছে তেওঁলোকৰ লগত যোগাযোগ কৰক অন্যথা বন বিভাগৰ সৈতে যোগাযোগ কৰক কিন্তু ভুলতো অজগৰৰ পোৱালি বুলি ধৰিবলৈ নাযাব কাৰণ ৰাচেল খাইপাৰৰ যি বিষাদ যি বিষ সেই বিষ অত্যন্ত ক্ষতিকাৰক আৰু মাৰাত্মক এই মানুহৰ জীৱনলৈ মৃত্যু মাতি আনিব পাৰে খুব কম সময়ৰ ভিতৰতে এজন ব্যক্তিয়ে মৃত্যুক সাৱটি লব পাৰে গতিকে ৰাচেল ভাইপাৰ তেজপুৰত ওলোৱাটো এটা উদ্বেগজনক খবৰ ৰাচেল ভাইপাৰ যদি এটা ওলাইছে হয়তো ৰাচেল ভাইপাৰে আৰু এটা কথা কওঁ যে ৰাচেল ভাপাৰে কণী নাপাৰে ই পোৱালি জন্ম দিয়ে গতিকে তেজপুৰত যিটো ৰাচেল ভাইপাৰ উদ্ধাৰ হৈছে সেইটোৱে হয়তো যদিহে প্ৰজনন কৰিছে বা পোৱালি জন্ম দিছে তেনেহলে অতি পালন কৰা এটা খবৰ অন্য অনাগত দিনত হয়তো সেই অঞ্চলত বা আশে পাশে ৰাচেল ভাইপাৰৰ বসতি বিস্তাৰ হব আৰু সেয়া কিন্তু পৰৱৰ্তী সময়ত যথেষ্ট ভয়ংকৰ হৈ উঠিব গতিকে সাজত সজাগ থাকক সচেতন হৈ থাকক লাচেল ভাইপাৰ দেখিলে এনেকুৱা ধৰণৰ অস্বাভাৱিক সাপ দেখিলেই অজগৰ সাপৰ পোৱালিৰ দৰে যদি সাপ দেখে তেনেহলে ধৰিবলৈ নাযাব আৰু ই এটা উদ্বেগজনক খবৰ আমি আপোনালোকক জনাম যে অসমৰ পাঁচবিধ বিষাক্ত সাপ আছে যিকেইবিধ সাপে দংশন কৰিলে মানুহৰ মৃত্যুৰ মুহূৰ্ততে হব পাৰে কিন্তু বেছিভাগ সাপেই বিষাক্ত নহয় সেই বিষয়ে মই আৰু এটা ভিডিঅ' আপোনালোকলৈ লৈ আহিম আৰু প্ৰতিটো সাপক চিনাকি কৰি দিম যে সাপ দেখিলে ভয় কৰিব নালাগে খৰপই দংশন কৰি লৈ প্ৰথমতে আপুনি শীতল মগজুৰে থাকিব লাগিব তাৰপিছত হাস্পতাললৈ যোৱাৰ ব্যৱস্থা কৰিব লাগিব কিন্তু খোজ কাঢ়ি বা মটৰ চাইকেল চলাই বা নিজে গাড়ী চলাই কেতিয়াও হাস্পতাললৈ যাবলৈ চেষ্টা নকৰিব কাৰণ আপোনাৰ যদি ব্লাড চাৰ্কুলেশ্যন বৃদ্ধি পায় তেনেহলে আপোনাৰ সমগ্ৰ শৰীৰতে বিষক্ৰিয়া ঘটিবলৈ বেছি সময় নালাগিব অসমৰ পাঁচবিধ অতি বিষাক্ত সাপৰ বিষয়ে মই পৰৱৰ্তী ভিডিঅ'টোত আপোনালোকক তথ্য সহকাৰে আৰু ছবি সহকাৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিম ধন্যবাদ